উস্বজন কৰিছে বেয়া কুকুৰ সৃজন কৰিছে আৰু ভাল বেয়াৰ মাজতেই সমাজ ভাল বেয়াৰ মাজতেই আমাৰ জীৱনখন আমি প্ৰতিটো বস্তুৰেই ভাল বেয়া আছে প্ৰভু ভগৱন্তই সৃষ্টিখন সজিলে যদিও সেই বেয়াটো প্ৰভু ভগৱন্তই সজন কৰিছে সেইটো ঈশ্বৰৰে সন্তান নহলে আমি কেলে কৈ আছোঁ বোলে সমস্ত ওচৰতে আচৰণ কৰি অগানৰ লগতে এৰি পায় হয়নে সেইজন ঈশ্বৰৰে অংশ গতিকে কোনোবাই যদি কোনোবাইখিনিত যেনেধৰণে তেওঁ ঈশ্বৰৰ নামো লৈছে মানে আমি কিন্তু চিধাই চিধাই ভুল হৈছিলোঁ আমি সেইকাৰণে সুন্দৰকৈ ইয়াত কৈছে যে কোনোবাই ভগৱন্তৰ নাম অনিচাকৃতভাৱেও বা দেশভাৱে ল'লেও কিন্তু প্ৰভু ভগৱন্তই যদি ইচ্ছা হয় তেওঁ কিন্তু কৃপা কৰিব পাৰে এইটো এটা আমি দৰ্শন পাওঁ আৰু তৃতীয় দৰ্শনটো হ'ল এনেধৰণৰ যে মহাভকত কাষ কৈছে এতিয়া সেইসকলক মহাভৱত বুলি কোৱা হৈছে যিসকলৰ হৃদয়ত প্ৰেম ভাৱনা আছে কৰুণা আছে দয়া আছে সেইসকলক মহাভত বুলি কৈছে এতিয়া প্ৰেম কৰুণা দয়া এই সমস্তখিনি ক'ৰ পৰা আহিব একমাত্ৰ প্ৰেম ভক্তিৰ দ্বাৰা প্ৰভু ভগৱন্তক যদি আমি কৃষ্ণ বুলি চিনি পাইছোঁ তেতিয়াহ'লে আপোনাকো মই কৃষ্ণ বুলিয়ে চিনি পাব লাগিব তেতিয়াহে আমাৰ হৃদয়ত কি হ'ব প্ৰেম ভাৱনাটো জাগি উঠিব আৰু সেই প্ৰেম ভাৱনা জাগি উঠাৰ লগে লগে আপুনি সকলোকে কৃষ্ণময় লিখিব সকলোৰে হৃদয়ত বিৰাজমান হৈ থাকিব যে এজন আত্মা এজন আত্মা এজন হৰি মই আৰু এওঁ বেলেগ নহয় একেজন এই ভাৱনাটো যেতিয়া আহিব সেইটো কোৱা হৈছে প্ৰেম ভাৱনা আৰু এই প্ৰেম ভাৱনাৰে যদি কোনোবা জীৱৰ হৃদয় মানে হৃদয়ংগম হৈছে তেতিয়াহ'লে সেইটো কোৱা হৈছে মহান ভক বুলি কোৱা হৈছে আৰু ভকত বুলি ক'লেও তিনিটা শব্দৰে জড়িত থকা এই ভকত মোৰ কাক কৈছে আমি তাক অকণমান আলোচনা কৰিবলৈ চেষ্টা কৰা হৈছে ভক ভকত তিনিটা অক্ষৰ ভগৱন্ত যিজন ভজন আৰু ভক্তিত সম্পূৰ্ণ তুষ্ট আমি আকৌ এতিয়া ঘৰত লৈছিলে হয় বা ভজন লৈছিলে হয় ভজনৰ ঘোষাকেইটা আকৌ আমাৰ মনত নাই সেইকাৰণে কোৱা গধূলি প্ৰাৰ্থনা কৰিবলৈ হ'লেও নাম এষা পাতিবলৈ হ'লেও আমি কিন্তু আইগৰাকীলৈ বাট চাব লাগে কেলে ঘোষা মুখস্থ নাই নহ'ব কিন্তু গতিকে তৰোৱালখন আমাক দিলে কিন্তু সেই তৰোৱালৰ ধাৰ লগোৱাৰ দায়িত্বটো কিন্তু আমাৰ যিজন ভজন আৰু ভক্তিক মানে কি হ'ব তুষ্ট হ'ব বা ভজন আৰু ভক্তি পূৰ্ণ হব সেইটো কোৱা হৈছে ভবা আৰু সেই ভজন আৰু ভক্তি মানে সম্পূৰ্ণ হলে কি হব ভগৱন্ত অৰ্থাৎ আপুনি মই ভৱ সংসাৰ পাৰ হব পাৰিম তাৰপিছত ভ শব্দটোৱে কি বুলি ক'লে হেৰি ৰামে কৃষ্ণ বৰ্ণ

সমস্ত জীৱকে আত্মাৰূপে দৰ্শন পায় আত্মাৰূপে দেখি পায় কৃষ্ণৰূপে দেখি পায় এইটো এটা হৈছে মহাসকলৰ লক্ষ্য সেইকাৰণে আমাৰ ভকতসকল যিজনে তত্ত কথাখিনি অকণমান ধৰিব জানিব বিচাৰে সেইসকলে প্ৰাণী সংখ্যাটোৰ পৰা অকণমান আঁতৰি থাকিব চেষ্টা কৰে নিয়মে সংযমেহে ভকত নহ'লে চাই গৈ ভকত গতিকেলৈ আমাক কৈছে যে নিয়মে সংযমেহে ভকত

বাৰীখনত বোলে ছাগলী এজনী সোমাই অভিযান কৰি আছে মাৰি দিলোঁ বোলে ভাঙি গ'ল ঠেং এটা হ'লেও তেতিয়াহ'লে ভকতৰ সংযমটোৰ ওপৰত থাকিলে এই তাতে আপোনালোকে লক্ষ্য কৰকচোন একেবাৰে তলত কাছ এটা দি লৈছিল মন্দিৰ তিনিসকল কাছ এটা আছে তাৰ ওপৰত এটা হাতী আছে আৰু এটা হিংস আছে এই কাছটো কোন পাৰ জানেনে আমি হওক আমাৰ কৈছে আমি শকত অৰ্থাৎ কাছটো নিয়ম সংযম আৰু ধৈৰ্যৰ প্ৰতীক সেইকাৰণে কোৱা হৈছে নিয়মে সংযমহে হব তাৰপিছত ভগৱানৰ পৰা কি বুলি কলেৱে আমাক তৰমৰ উপায় কৈছে মানে আমি যে কৰিব লাগিব এই সংস্থাৰ পৰা এই শব্দটো কৈছে ইয়াৰ উপায় গতিকে এই তিনিটা শব্দৰ অন্ততঃ আমি বুজিওৱাটো প্ৰয়োজন আছে গতিকে এই ভাগৱত আমাকবিলাক দিছে আমি নোৱাৰিলেও অন্তত অকণমান হ'লেও আমি চেষ্টাটো কৰাৰ কিন্তু প্ৰয়োজন আছে বুলি আমি ভাবোঁ এতিয়া এই বিষয়টোৰ ভিতৰতে আমাৰ আৰু এটি কথা মনত পৰিছে আমাৰ মানে যুৱ বন্ধুসকলে কিছুসকলে আমাক মানে কিছুমান প্ৰশ্ন কৰিব বিচাৰে বিশ্বাস কৰিবলৈ টান পায় বোলে ভাগৱত সাধু কথা সেই বোলে ভাগৱত কোৱা গ'লে যিটো কথাকৈ মানুহক মতি পূৰণ কৰিব বিচাৰে আমাৰ কামত সেই কিবা কিবি কিন্তু তেৰাভাৱে এটা বস্তু নাজানে এটা কথা নাজানে যে ভাগৱত স্বয়ং কোনো লোকে লিখা নহয় ইয়াৰ স্বয়ং ভগৱন্তৰ মুখৰ পানী বৈকুণ্ঠৰৰ বিশ্ব কৃষ্ণৰ মুখৰ অৱশ্যম মানে বাৰু গতিকে এই তত্ত্ব কথাখিনি নজনাৰ কাৰণে বহুতে সাধু কথা বুলিও ভাবে কিন্তু তেওঁলোকে এটা কথা পাহৰি যোৱা উচিত নহয় কোনটো কথা শূন্যটো আৱিষ্কাৰ হোৱাৰ আগতেই এই মহাসাগৱক যুগ যুগৰ যুগ যুগৰ আগতেই কি বুলি লিখিছে একাদশ স্কন্ধ একাদশ সংখ্যাটো লিখিছে দ্বাদশ স্কুল দ্বাদশ সংখ্যাটো লিখিছে শূন্য নোহোৱাকৈ একাদশ শব্দটো ক'ৰ পৰা আহি গ'ল অন্য আৱিষ্কাৰ হোৱা দুই হেজাৰ বছৰ হৈছে খুব বেছি বেছি আৰ্যবদ্ধ বুলি আৱিষ্কাৰ কৰিছে কিন্তু তাৰ অভুযোগৰ আগতে ভাগৱত এই সংখ্যাবিলাকৰ কথা লিখি লৈছে এয়া সাধু কথা হ'ব পাৰে নেকি দুহেজাৰ এঘাৰ চনত দ্বাৰকা নগৰ আৱিষ্কাৰ হ'ল সেইদিনাখন প্ৰধানমন্ত্ৰীগৰাকীয়েও সেই পুৰাত্ববিদসকলৰ লগত গৈ পেলাই কি কৰিছেগৈ সেই সাগৰ তলত মানে পূজা কৰিছেগৈ দৰ্শন কৰি আহিছে কোনে বনালে ভাগৱতে শুনি ইয়াতে লিখি থুছে দ্বাৰকা নগৰৰ কথা সাগৰনলীত যে কৈছে হে অ তুমি ইয়াত নাথাকিবা কেলেই পাৰ মই গুচি যোৱাৰ লগে লগে মোৰ এই দ্বাৰকা নগৰ সাগৰনলীত সাগৰৰ পক্ষত বৈ যাব এতিয়া সেই সাগৰৰ পক্ষত বৰ্তমান আৰব সাগৰ সেই মানে মথুৰাৰ পৰা বাৰশ পঁচাশী কিলোমিটাৰ দূৰত সেই আৰৱ সাগৰত এশ ত্ৰিশ ফুট তলত দুহেজাৰ এঘাৰ চনত সেই পুৰাতত্ববিদসকলে এই নগৰখন আৱিষ্কাৰ কৰিলে কোনে কোন হ'লে তাত গতিকে সেই সাগৰখনৰ তলত যদি দাৰমাহগৰ ওলাইছে তেতিয়াহ'লে ইয়াত প্ৰতিটো কথা শুদ্ধ সত্যতা আছে আৰু প্ৰতিটো কথাতে চাইন্স ইয়াত বিজ্ঞান জড়িত হৈ আছে ইয়াত বিজ্ঞান কেনেধৰণে জড়িত হৈ আছে তাৰো যিমান কথা আমি আপোনালোকৰ প্ৰকাশ কৰিব বিচৰা হৈছে যে প্ৰতিটো শব্দতে শক্তি আছে এনাৰ্জি আছে যিটো এনাৰ্জীয়ে নেকি আপোনাক মোক ক্ৰিয়া কৰিব পাৰে হয়নে বাৰু আপোনাক যদি আমি আজি এই মুহূৰ্ততে কৈ দিওঁ বোলে বাপ আপুনি ইমান ধুনীয়া ধুনীয়া কথা কৈছে আপোনাৰ কথাকেইটাই মোৰ মন মানে মন প্ৰাণ তৃপ্তি হৈ গৈছে তেতিয়া আপোনাৰ মনটো কি হ'ব উৎফুল্লিত হৈ যাব হয় নে বাৰু উৎফুল্লিত হৈ যাব তেতিয়া আৰু তাৰ বিনিময়ত যদি ৰুটাক এটি কথা কওঁ বোলে সেই পাপ আপুনি আমো তামুক এনেকুৱা উঠাই আহে কয় কেনেকুৱা মানুহ আপুনি আমোদ তামুক যদি বেয়াকৈ প্ৰসাৰ নকৈ দিয়া যায় তেতিয়াহ'লে সেই পাপৰ প্ৰতিক্ৰিয়াটো কেনে হ'ব আপোনালোকে চিন্তা কৰক নিশ্চয় আমাক খং কৰি ইয়াত এটা প্ৰক্ৰিয়া হ'ল ইয়াত এটা মানে যন্ত্ৰৰ দ্বাৰা সেই শব্দ যন্ত্ৰৰ দ্বাৰা ইয়াত এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ল যিটো প্ৰতিক্ৰিয়া হোৱাৰ কাৰণে তেওঁ আচৰণটো তেনেধৰণে শুদ্ধ হয় বা অশুদ্ধ হ'ব এইটো কন্যানৰ বিজ্ঞান নেকি আৰু ভাগৱতত এনেকুৱা এটা কথা নাই এনেকুৱা এটা মানে বিষয় নাই যিটো বিষয় নেকি আপোনাক মোক বেয়াৰ ফালে নিব পাৰে বেয়াৰ ফালে ভাল কৰিব পাৰে ইয়াত প্ৰতিটো কথাই মানে ভাল কথা শুদ্ধ কথা লিখা আছে মাক মাক দেউতাক শ্ৰদ্ধা সেৱা ভক্তি কৰাৰ কথা লিখা আছে

ভুলতেও কিন্তু এইকেইটা বস্তু দেই কোনকেইটা যৈত খেলে যোৱা ভাষা কৰে মদ্যপান যত যোৱা ভাষাক খেলিব তাত কলি থাকিব

তাৰপিছত থাকিব দিলে ক'ত ধন সোণত ধনী সোণত থাকিবলৈ দিলে লাষ্টত গৈ গৈ গতিকে এই সমস্ত বিষয়খিনি যদি আমি বন্ধুসকলক চিনাকি কৰি দিব নোৱাৰোঁ তেতিয়াহ'লে তেওঁলোকে কিন্তু সেইফাললৈ ভাল কৰিব সেইফাললৈ ক্ষতি কৰিব গতিকে আমি এনেধৰণে ইয়াৰ পৰা দৰ্শন পাওঁ সেইকাৰণে আমি প্ৰতিটো ক্ষেত্ৰতে আমি কিবা কিবি জিকাইছোঁ নিকাইছোঁ কথা নাই কিন্তু ল'ৰা ছোৱালী মানুহক এই নীতি জ্ঞান কেইবাক আমি দিব লাগে বুলি আমি গতিকে আমি পাঠৰ মাজলৈ যাবলৈ বাৰু বিশ্ব